নমস্কাৰ সকলোকে অসমৰ এক্সাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আমি ডিষ্ট্ৰিক্টচ অফ আছামৰ ওপৰত আলোচনা কৰি আছিলোঁ এইটো আমাৰ চাৰি নম্বৰ ভিডিঅ' ইয়াৰ আগতে আমি তিনিটা ভিডিঅ' আলোচনা কৰিলোঁ ঠিক আছে পোন্ধৰখনমান ডিষ্ট্ৰিক্টৰ বিষয়ে মে বি আলোচনা কৰিলোঁ আপোনালোকে সেইখিনি চাই ল'ব ঠিক আছে বুজাত আপোনালোকৰ সুবিধা হ'ব আৰু এই ডিষ্ট্ৰিক্টচ অফ আছামৰ যিটো চেচন আমি ষ্টাৰ্ট কৰিছোঁ ঠিক আছে এইটো অকল এক্সামৰ কাৰণে বুলিয়ে নহয় সকলোৰে কাৰণে এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় ঠিক আছে অসমৰ যিমানবিলাক ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্টবিলাকৰ বিষয়ে আমাৰ জনাতো অতিকে জৰুৰী হয় হয় নহয় আমি লাগিলে যি যিয়ে পঢ়ি নাথাকোঁ বা আপুনি লাগিলে যিহেকে কৰি নাথাকক ঠিক আছে অসমৰ কোনখন ডিষ্ট্ৰিক্ট ক'ত আছে সেই ডিষ্ট্ৰিক্টখনত কি কি বস্তু আছে সেই বিষয়ে জনাতো আমাৰ অতিকে দৰকাৰ হয় ঠিক আছে ত' আপোনালোকে যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে আমি অনুৰোধ কৰিম যে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগৰ বন্ধু বান্ধৱীৰ লগত আমাৰ চেনেলটো শ্বেয়াৰ কৰি দিব ঠিক আছে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমি আপোনালোকক জনাই ল'ব বিচাৰিছোঁ যে আমাৰ এটা এপ আছে অসমৰ এক্সাম বুলি আপোনালোকে ডাউনলোড কৰি ল'ব গুগল প্লে' ষ্ট'ৰত উপলব্ধ হৈ আছে নহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা এইটো ডাউনলোড কৰি ল'ব পাৰে নহ'লে ইয়াত দিয়া এইটো স্কেনাৰৰ পৰা আপোনালোকে স্কেন কৰি এপটো ডাউনলোড কৰি ল'ব পাৰে ঠিক আছে ত' তাতে আমি ক্লাছ ছেভেনৰ পৰা ক্লাছ টেনলৈ ক্লাছৰ ব্যৱস্থা কৰিছোঁ ঠিক আছে ত' আপোনালোকৰ ওচৰে পাঁজৰে যদি কোনোবা ক্লাছ ছেভেনৰ পৰা ক্লাছ টেনৰ ষ্টুডেণ্ট আছে যিসকলে এছ চি আৰ টি আৰবাৰ মাধ্যমত পঢ়ি আছে ঠিক আছে অসমীয়া মিডিয়ামৰ কাৰণে ক্লাছ ষ্টাৰ্ট হৈছে অলৰেডি ক্লাছ চলি আছে আমাৰ তাতে ক্লাছ ছেভেনৰ কাৰণে ছিক্স হাণ্ড্ৰেড প্ৰাইজ ৰখা হৈছে আঠ মাহৰ কাৰণে গোটেই কৰ্চটো পাব ইয়াতে যি যি ছাবজেক্ট আছে ইংলিছ ইংলিছ গ্ৰামাৰ মেথেমেটিক্স চাইন্স চ'চিয়েল চাইন্স এইকেইটা বিষয় উপলব্ধ হৈছে বৰ্তমান ক্লাছ এইটৰ কাৰণে আঠশ টকা ধাৰ্য কৰা হৈছে আঠ মাহৰ কাৰণে পাব ক্লাছ নাইনৰ কাৰণে এহেজাৰ টকাত এক বছৰৰ কাৰণে পাব আৰু ক্লাছ টেনৰ কাৰণে পোন্ধৰশ টকাত এক বছৰৰ কাৰণে এই কোৰ্চটো পাব ঠিক আছে ত' আপোনালোকৰ ওচৰে পাজৰে যদি কোনোবা আছে আমি আপোনালোকক অনুৰোধ কৰিম যে আপোনালোকে তেওঁলোকক শ্বেয়াৰ কৰি দিব কাৰণ আমি অতি কম মূল্যত এইখিনি কোৰ্চ দি আছো পোন্ধৰশ টকাত এক বছৰৰ কাৰণে ক'তো কেতিয়াও নাপায় ঠিক আছে গোটেইখিনি বস্তু ডিটেইলছত শিকোৱা হ'ব তাতে সকলো ধৰণৰ কুৱেশ্যন এনচাৰ তাতে কৰি দিয়া হ'ব ঠিক আছে গতিকে আমি আপোনালোকক অনুৰোধ জনাইছো যে আপোনালোকে অলপ শ্বেয়াৰ কৰি দিয়ে তাৰ উপৰিও এ ডি আৰ ই বা আছাম পুলিচৰ কাৰণে যিসকলে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ কাৰণে আমাৰ ইয়াতে মকতেজ উপলব্ধ হৈছে বৰ্তমান ষোল্লখন পেপাৰ আপোনালোকে পাব পোন্ধৰখন ইয়াত লিখা আছে এখন ফ্ৰী আছে ঠিক আছে আপোনালোকে ফ্ৰীখন দিব পাৰে আৰু ইয়াৰ মূল্য ওৱান ফিফটি ৰুপিজ ধাৰ্য কৰা হৈছে গতিকে যিসকলে এক্সামৰ কাৰণে প্ৰিপেয়াৰচন চলাই আছে ঠিক আছে অকল ভিডিঅ'খিনি চালে বা এনেকৈ কৰিলে পঢ়ি থাকিলে একচুৱেলি নহয় ঠিক আছে সেই বস্তুখিনি আপোনালোকে প্ৰেক্টিছো কৰিব লাগিব ঠিক আছে ত' আমি ইয়াতে প্ৰেক্টিচৰ কাৰণে বহুত ভাল সুবিধা কৰি দিছোঁ লগতে পি ডি এফখিনিও উপলব্ধ হৈ আছে গতিকে এই কোৰ্চটো আপোনালোকে লৈ ল'ব পাৰে ক'ৰ্চ নহয় এক্সোৱেলি এইখিনি মডেল পেপাৰ হয় তাৰ উপৰিও চি টেটৰ কাৰণে যিসকলে এপ্লাই কৰিছে নিজৰ মাৰ্কচটো বঢ়াবৰ কাৰণে এই চি টেটৰ যিটো মক টেজ আছে সেইটো তেওঁলোকে ল'ব পাৰে ঠিক আছে ত' আমি আজি আৰম্ভ কৰোঁ আমাৰ ভিডিঅ'টো ত' প্ৰথমতে আমি কি চাম আজি কামৰূপ ডিষ্ট্ৰিক্টৰ ওপৰত চাম ঠিক আছে কামৰূপ ডিষ্ট্ৰিক্ট এই ভিডিঅ'টোত আমি আজি দুখন ডিষ্ট্ৰিকৰ ওপৰত চাম অকণমান দীঘলীয়া হ'ব ঠিক আছে ত' আপোনালোকে মন্দিৰ চাব অনুগ্ৰহ কৰি ত' কামৰূপ ডিষ্ট্ৰিক্ট কামৰূপৰ নাম আপোনালোকে শুনিছে সকলোৱে হয় নহয় কামৰূপৰ নাম নুশুনা মানুহ হয়তো কোনো নাই কাৰণ হিষ্ট্ৰীৰ যদি আমি পাত লুটিয়াওঁ তেতিয়াহ'লে আমি কামৰূপৰ নাম পৃষ্ঠাই পৃষ্ঠাই পাওঁ হয় নে নহয় কামৰূপ পাগজ্যোতিষপুৰ এইবিলাক আমি নাম প্ৰায় শুনি আহিছোঁ ঠিক আছে ত' কামৰূপ জিলা অসমৰ প্ৰাচীন নাম ইয়াত লিখা হৈছে দেখিছে অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমত লৈ আহিছো মই অসমীয়াত কৈ যাম ইংলিছ মাধ্যমখিনি এইখিনি চাই ল'ব পিছত ঠিক আছে ত' কামৰূপ জিলা কামৰূপখন হৈছে অসমৰ প্ৰাচীন নাম এইখন দেখিছে এখন কামৰূপৰ এখন মেপ লৈ অহা হৈছে আপোনালোকে চাই ল'ব পাৰে বহুতখিনি যিখিনি কামৰূপৰ পৰা আছে তেওঁলোকেতো জানেই বাকী যিখিনি আছে তেওঁলোকে এইখিনি অলপ ভালকে চাই ল'ব ঠিক আছে ত' কামৰূপৰ যিটো মুখ্য কাৰ্যালয় মানে যিটো ৰাজধানী বুলি আমি কওঁ ঠিক আছে সেইখন হৈছে আমিন গাঁও কামৰূপৰ কামৰূপ কামৰূপ ৰুৱেল ঠিক আছে মানে যিখন ৰুয়েল মানে কি আৰু গাঁও অঞ্চল আজিকালি ৰুয়েল বুলি নকয় ডাইৰেক্ট কামৰূপ বুলি কয় ঠিক আছে কামৰূপ ডিষ্ট্ৰিক্ট ত' কামৰূপৰ যিটো হেডকোৱাৰ্টাৰ সেইটো হৈছে আমিন গাঁও ইয়াতে যিখিনি নদ নদী আৰু উপনৈ আছে সেইখিনিৰ ভিতৰত প্ৰধান ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰখনতো আমাৰ চবতে এনেকে আছে হয় ন ওপৰৰ ফালে দীঘাৰু ভৰলো পুঠিমাৰি আছামিছত অলপ স্পেলিং খিনি মিষ্টেক থাকিব পাৰে কাৰণ কি হৈছে যিখিনি এইখিনি অ'ট্ৰেন্সলেট হৈ যায় সেইকাৰণে অকণ স্পেলিঙত খেলি মেলি থাকিব পাৰে গতিকে আপোনালোকে সেইটো নধৰিব আপোনালোকে পৰাপক্ষত ইংলিছখিনি চাব ইয়াতে গোটেইখিনি ডাটা শুদ্ধকে দিয়া আছে ঠিক আছে যিহেতু এইখিনি অট' ট্ৰেন্সলেট হৈ গৈছে সেইকাৰণে অলপ স্পেলিঙৰ ইয়াত খেলি মেলি আপোনালোকে দেখিবলৈ পাব পাৰে ত' নথ নদীৰ ভিতৰত আমি কি পালোঁ ব্ৰহ্মপুত্ৰ দীঘাৰো ভৰলো পুঠিমাৰি কুলচি ইত্যাদি হৈছে কি কামৰূপত থকা কিছুমান নট নদী আৰু উপনৈ ঠিক আছে ত' কুলচি কুলচি নদীখন অলপ ফেমাছ নদী হয় আপোনালোকে শুনিছে হয় নহয় কুলচি নদীখন বহুত ফেমাছ হয় কুলচি নদীখন কিয় ফেমাছ হয় বা গম পায়নে ইয়াতে ডলফিন পোৱা যায় ঠিক আছে ইয়াত লিখা আছো চাওক কুল কুলচি স্থানীয় গংগা ডলফিনক আশ্ৰয় দিয়াৰ বাবে বিখ্যাত যে যিটো ডলফিন হয় গংগা গংগা যিটো ডলফিন হয় ন সেই ডলফিনটো ক'ত পোৱা যায় বুলি কৈছে কুলচি নদীত পোৱা যায় কুলচিয়ে সমৃদ্ধ জৈৱ বিচিত্ৰতাৰ সৈতে এক সুস্থ জলচ পৰিৱেশ তন্ত্ৰক প্ৰতিনিধিত্ব কৰে সেইকাৰণে ইয়াতে বিভিন্ন ধৰণৰ জলচ যিবিলাক পানী সেই পানীবিলাক ইয়াতে সাধাৰণতে দেখিবলৈ পোৱা যায় কামৰূপত থকা যিবিলাক গুৰুত্বপূৰ্ণ স্থান ঠিক আছে যিবিলাক নেকি মানুহে ভিজিট কৰে বা আমি জনাৰ দৰকাৰ যিবিলাক একজামত সাধাৰণতে আহে সেই জেগাবিলাক হৈছে হাজো ৰঙিয়া শুৱালকুছি এইটো এনেকৈ হৈ আছে ঠিক আছে ভুল হৈ আছে শুৱালকুছি কলাহবাৰী এইবিলাক হৈছে কি একো একোটা স্থান তাৰ উপৰিও ইয়াত থকা যিবিলাক হিষ্টৰিকেল প্লেচ হৈ ঐতিহাসিক স্থান হৈছে সেইবিলাক হৈছে নীলাচল পাহাৰ নৰ্থ বুক গেট নৰ্থবুক গেটখনৰ বিষয়ে আপোনালোকে হিষ্ট্ৰিত পঢ়িছে মই অলৰেডি কৈ আহিছোঁ ইয়াতে আৰু নকওঁ ঠিক আছে কানাই বৰশী পুৰা শিলালিপি সেইটো শুনিছে আপোনালোকে মদন কামদেৱ মন্দিৰ মদন কামদেৱ মন্দিৰ কিহৰ লগত মিল আছে বুলি কয় খাজুৰাহুৰ লগত মিল আছে বুলি কয় হয় নে নহয় চান্দোবি দৌলগোবিন্দ মন্দিৰ ইত্যাদিখিনি কি আছে এইবিলাক কামৰূপ ডিষ্ট্ৰিকত আছে আৰু এইবিলাক হৈছে একো একোটা ঐতিহাসিক স্থান বুজি পাইছে নহয় কিবা যদি খেলি মেলি থাকে আপোনালোকে আমাক কমেণ্টত জনাবলৈ নাপাহৰিব ঠিক আছে বহুতে কৈ আছিলে এই ক্লাছটোৰ কাৰণে অলপ অনা দৃঢ় হৈ গ'ল আমাৰ ঠিক আছে তাৰ বাবে বেয়া নাপাব অলপ বেলেগ কামত ব্যস্ত হৈ আছিলো কাৰণে আনিব পৰা নাছিলো এতিয়াৰ পৰা এইখিনি ক্লাছ কণ্টিনিউ আপোনালোকে পাই যাব ঠিক আছে ত' আমি আশা কৰিম আপোনালোকে যে আমাৰ চেনেলটো শ্বেয়াৰ কৰি দিয়ে কাৰণ চব আপোনালোকে যেতিয়া শ্বেয়াৰ কৰে তেতিয়া সেই ভিডিঅ'খিনি আমাৰ বহুত সোনকালে আনিবলৈ মন যায়

কামৰূপ জিলা আৰু কামৰূপ মহানগৰ জিলা গঠন কৰে পৰীক্ষাত সাধাৰণতে আহে যে কামৰূপ ডিষ্ট্ৰিক্টখনক কেতিয়া দুভাগত ভাগ কৰা হৈছিলে যে তিনি ফেব্ৰুৱাৰী দুহেজাৰ তিনি চনত ঠিক আছে তিনি ফেব্ৰুৱাৰী দুহেজাৰ তিনি চনত কি কৰা হৈছিলে কামৰূপ ডিষ্ট্ৰিক্টখনক দুভাগত ভাগ কৰা হৈছিলে এখনৰ নাম দিয়া হৈছিলে কামৰূপ আৰু এইখনৰ নাম দিছিলে কি কামৰূপ মেট্ৰপলিটান দিছিল লিখিছো দেখিছেনে কামৰূপ মহানগৰ প্ৰাথমিক আৰু হাইস্কুলৰ লগতে ইণ্ডিয়ান ইন ইনষ্টিটিউট অফ টেকনলজি আই আই টি ঠিক আছে এইটো অলপ ভুল হৈ আছে তাকে আই আই টি তাৰপিছত চেণ্ট্ৰেল ইনষ্টিটিউট অফ পেট্ৰকেমিকেলছ ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি যিটো চিপেট বুলি কয় আপোনালোকে শুনিছে হয় নহয় চিপেট অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল চাইন্স এইমছৰ কথা কৈছে নেশ্যনেল ইনষ্টিটিউট অফ ফাৰ্মাচিউটিকেল ইডুকেশ্যন এণ্ড ৰিচাৰ্চ এন আই পি ই আৰ ডক্টৰ ভূপেন হাজৰিকাৰ ৰিজনেল গভমেণ্ট ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউট আৰ চিটুৱেটেড ইন কামৰূপ ডিষ্ট্ৰিক্ট ত' পৰীক্ষাত যদি সোধে যে যিখন আই আই টি আছে সেইখন ক'ত অৱস্থিত তেতিয়াহ'লে কি হ'ব গুৱাহাটীত অৱস্থিত হয় নহয় এইটো সকলোৱে জানে চি পেডখন ক'ত অৱস্থিত গুৱাহাটীতে অৱস্থিত কামৰূপত অৱস্থিত হয় নে নহয় অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েঞ্চ যিখন এইমছ আছে ক'ত অৱস্থিত কামৰূপত অৱস্থিত ঠিক আছে তেনেকৈ ভূপেন হাজৰিকাৰ ৰিজনেল গভৰ্ণমেণ্ট ফিল্ম এণ্ড টেলিভিজন ইনষ্টিটিউট ক'ত অৱস্থিত কামৰূপ ডিষ্ট্ৰিক্টত এইখিনি অৱস্থিত ঠিক আছে এইবিলাক কামৰূপ ডিষ্ট্ৰিকত যদি আপোনালোক কামৰূপ যায় তেতিয়াহ'লে এইবিলাক চাব পাৰিব তাৰপিছত চাওক আমিন গাঁও আমিন গাঁওখন কি হৈছে কামৰূপৰ হেড কোৱাৰ্টাৰ মানে ৰাজধানী হয়নে দৃ আমিন ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত অৱস্থিত কামৰূপ জিলাৰ মুখ্য কাৰ্যালয় এই যে উত্তৰ পাৰ দক্ষিণ পাৰ বুলি মই লিখি দিওঁ কেতিয়াবা এইবিলাকো মনত ৰাখিব লাগিব ঠিক আছে এনেই লিখি দিয়া নাযায় ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত অৱস্থিত আমিন গাঁওখন ক'ত অৱস্থিত ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত অৱস্থিত এইখন যদি ব্ৰহ্মপুত্ৰ হয় ঠিক আছে এইটো হ'ব কি পূৱ এইটো হ'ব পশ্চিম হয় নে নহয় এইটো হ'ব উত্তৰ এইটো হ'ব দক্ষিণ ত' এই ব্ৰহ্মপুত্ৰখনৰ ক'ত অৱস্থিত এইটো পাৰত অৱস্থিত বুলি আমাক কৈছে ঠিক আছে ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত অৱস্থিত কামৰূপ জিলাৰ মুখ্য কাৰ্যালয় ঠিক আছে দুহেজাৰ তিনি চনত দুহেজাৰ তেইছ চনত আমিন গাঁৱত এটা বেডমিণ্টন উৎকৃষ্টতা কেন্দ্ৰ উদ্বোধন কৰা হয় যে বেডমিণ্টনৰ কাৰণে এটা কেন্দ্ৰ ক'ত অনুষ্ঠিত কৰা হয় বুলি কৈছে আমিন গাঁৱত অনুষ্ঠিত কৰা হয় দুহেজাৰ তেইছ চনত তাৰপিছতে আহি গ'ল ৰঙিয়া ঠিক আছে ৰঙিয়াখনৰ বিষয়ে আমি চাব লাগিব ৰঙিয়াখনক কি বুলি কৈছে গেটৱে' টু ইষ্টাৰ্ণ ভূটান ঠিক আছে ভূটানখন এনেকৈ আমাৰ লাগি আছে হয় নে নহয় এইখনত যদি অসমৰ বিভাগ ভূটানখন ঠিক আছিলে এইখিনি যে জেগা এইকেইটা আছিলে ইয়াতে কি আছিলে এইকেইটা লাগি আছিলে হয় নহয় ভূটানখনতো এনেকৈ লাগি আছে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ লাগি আছে এনেকৈ তো ৰঙিয়াখনক কি বুলি কোৱা হয় গেটৱে' টু ইষ্টাৰ্ণ ভূটান মনত থাকিব ন গেটৱে টু ইষ্টাৰ্ণ ভূটান ৰঙিয়া হ'লেদি কি হৈ গ'ল ডিষ্ট্ৰিক্ট হৈ গ'ল হয় নহয় ইন এইটিন নাই চৰি ওঠৰশ তিৰান্নব্বৈ পৰা চৌৰান্নবৈ চনত অসমৰ কামৰূপ জিলাৰ ৰঙিয়া গাঁৱৰ কৃষকসকলে ব্ৰিটিছ চৰকাৰৰ বিৰুদ্ধে উঠি আহিছিল কৰ হাসৰ দাবী উত্থাপনৰ কাৰণে যে ওঠৰশ আপোনালোকে শুনিছে যে কৃষক বিদ্ৰোহ এটা হৈছিল ৰঙিয়া কৃষক বিদ্ৰোহ নগাঁৱতো এটা হৈছিলে আপোনালোকে জানে হয় নে নহয় ফুলগুৰি বুলি এটা হৈছিলে ত' ওঠৰশ তিৰান্নব্বৈ চনৰ পৰা চৌৰান্নবৈ চনত অসমৰ কামৰূপ জিলাৰ ৰঙিয়া গাঁৱৰ কৃষকসকলে ব্ৰিটিছ চৰকাৰৰ বিৰুদ্ধে উঠি আহিছিল কৰ হ্ৰাসৰ দাবী উত্থাপন উত্থাপনৰ কাৰণে তেতিয়া অসমৰ মুখ্য আয়ুক্ত ছাৰ উইলিয়াম ৱাৰ্ডে সত্তৰৰ পৰা আশী পাৰ্চেণ্ট কৰ বৃদ্ধি কৰিছিল যাৰ ফলত কৃষকসকলৰ দৰিদ্ৰত কৃষকসকল দৰিদ্ৰতালৈ ঠেলি দিছিল মানে ইয়াতে এইটোৱে কৈছে যে যিটো ৰঙিয়া বিদ্যু হৈছিল ৰঙিয়া কৃষকবিদ্য়ু কি কাৰণে হৈছিলে যে সেই সময়ত টেক্স বঢ়াই দিছিলে কোন আছিলে তেতিয়া আয়ুক্ত মুখ্য আয়ুক্ত উইলিয়াম ৱাৰ্ড আছিলে উইলিয়াম ৱাৰ্ডে ছেভেণ্টি পাৰ্চেণ্টৰ পৰা এইট্টি পাৰ্চেণ্টলৈ কি কৰিছিলে কৰটো বৃদ্ধি কৰি দিছিলে যাৰ ফলত যাত যিসকল খেতিয়ক আছিলে সেই খেতিয়কসকল কি হৈছিলে দুখীয়া হৈ গৈছিলে আৰু ইয়াৰ প্ৰতিবাদ কৰিবৰ কাৰণে কি কৰিছিলে ওঠৰশ তিৰান্নব্বৈ পৰা চৌৰান্নব্বৈ চনত কামৰূপ জিলাৰ ৰঙিয়া গাঁৱত কৃষকসকলে বিদ্যু কৰিছিলে ৰঙিয়াৰ কৃষক বিদ্যুৎ বহুত ফেমাছ হয় আৰু পৰীক্ষাত দিয়াৰ ওপৰত কুৱেশ্যন আহে তাৰপিছত চাওক হাজো হাজো এছিয়াত কাঁহ ধাতুৰ উদ্যোগৰ বাবে সুপৰিচিত যে গোটেই এছিয়া মহাদেশৰ কথা কৈছে গোটেই এছিয়া মহাদেশখনত কি হৈছে কাঁহ ধাতুৰ উদ্যোগৰ বাবে হাজোখন ফেমাছ হয় ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত অৱস্থিত অসমৰ বিখ্যাত পৱি পবিত্ৰ স্থান যাক পঞ্চ পঞ্চতীৰ্থ বুলিও জনা যায় পঞ্চতীৰ্থ হব লাগিছিলে ঠিক আছে পঞ্চতীৰ্থ বুলিও জনা যায় কি কাৰণে জনা যায় ইয়াতে যে ইয়াতে হগ্ৰীব মাধৱ মন্দিৰ আছে ঠিক আছে শগ্ৰীব মাধৱ মন্দিৰ আছে কেদাৰেশ্বৰ আছে কমলেশ্বৰ আছে কামেশ্বৰ আছে আৰু গণেশ এই পাঁচটা হিন্দুৰ তীৰ্থস্থান ইয়াত অৱস্থিত সেইকাৰণে হাজোক কি বুলি কোৱা হয় পঞ্চতীৰ্থ বুলিও কোৱা হয় হাজো কি কাৰণে পঞ্চতীৰ্থ বুলি কোৱা হয় যিহেতু ইয়াত কি হৈছে হগ্ৰীব মাধৱ কেদাৰে কমলেশ্বৰ কামেশ্বৰ আৰু গণেশ এই পাঁচটা হিন্দুৰ তীৰ্থস্থান বুলি জনা যায় আৰু এই মন্দিৰ বিলাক কি আছে হাজোত অৱস্থিত আছে সেইকাৰণে ইয়াক পঞ্চতীৰ্থ বুলি জনা যায় শকীব মাধৱ মন্দিৰ মণিকূট পাহাৰত অৱস্থিত এই মন্দিৰটো হাজাৰ হাজোৰ অন্যতম দৰ্শনাৰ্থী স্থান আৰু পোন্ধৰশ তিৰাশী চনত কোচ বংশৰ ৰজা ৰঘুদেৱ নাৰায়ণে নিৰ্মাণ কৰিছিল যিটো শকীব মাধৱ মন্দিৰ সেই মন্দিৰটো কত অৱস্থিত মণিকূট পাহাৰত অৱস্থিত পৰীক্ষাত এতিয়ালৈকে এইটো হাজাৰমান পৰি প্ৰশ্ন আহিছে যে শকীব মাধৱ মাধৱ মন্দিৰ কোনটো পাহাৰত অৱস্থিত তেতিয়াহ'লে এনচাৰ কি হ'ব মণিকূট মণিকূত পাহাৰত অৱস্থিত ঠিক আছে আৰু এই যিটো শকীব মাধৱ মন্দিৰ সেইটো কোনে নিৰ্মাণ কৰিছিলে বুলি কৈছে হগীব মাধৱ মন্দিৰটো নিৰ্মাণ কৰিছিলে কোচ ৰজা ৰঘুদেৱ নাৰায়ণে কেতিয়া নিৰ্মাণ কৰিছিলে বুলি কৈছে পোন্ধৰশ তিৰাশী চন আপোনালোকে কমেণ্টত জনাবচোন ৰঘুদেৱ নাৰায়ণ কাৰ পিতেক আছিলে ঠিক আছে এইটো জনাব মোক ৰঘুদেৱ নাৰায়ণ কাৰ পিতেক আছিলে হাজুক ধৰ্মৰ ত্ৰিবেনী সংগম বুলিও কোৱা হয় এই হাজোখন বহুত ফেমাছ হয় হিষ্টৰিকেলি ফেমাছ হয় হয়নে প্ৰথমতে পালো পঞ্চতীৰ্থ হয় তাৰ আগতে আমি কি কৈছিলো যে কাঁহ ধাতুৰ কাৰণে গোটেই এছিয়া বিখ্যাত হয় ঠিক আছে তাৰপিছত হাজুক কি বুলি কয় যে ধৰ্মৰ ত্ৰিবেণী সংগম বুলি কৈছে ত্ৰিবেণী সংগম মানে তিনিটা ধৰ্মৰ সংগম ঠিক আছে সেইকেইটা কি হৈছে হিন্দু ইছলাম আৰু বৌদ্ধ ধৰ্ম ঠিক আছে হিন্দু ধৰ্ম ইছলাম ধৰ্ম আৰু বৌদ্ধ ধৰ্মৰ যিবিলাক মানে বৈশিষ্ট খিনি তাত দেখিবলৈ পোৱা যায় বহুতখিনি বস্তু আছে এতিয়া হিন্দুৰ চব মহ মাধৱ মন্দিৰ আছে হয় নে নহয় কেদাৰেশ্বৰ কমলেশ্বৰ কামেশ্বৰ গণেশ এইবিলাক কি এইবিলাক হৈছে একো একোটা হিন্দু মন্দিৰ আৰু হিন্দুৰ একো একো দুখন তীৰ্থস্থান সেইকাৰণে পঞ্চতীৰ্থ বুলি কোৱা হয় তেনেকে ইয়াতে কি আছে পুৱামক্কা আছে মুছলমানসকলৰ পুৱামক্কা আছে ইয়াত লিখিছো মই চাগে এইটো চাব যে হাজো ইয়াৰ দুটা পাহাৰৰ শিখ শিখৰ আহ পাহাৰৰ শিখৰ ধৰ্মীয় মন্দিৰৰ বাবে বেছিকৈ পৰিচিত গৰুৱাচল পাহাৰত মুছলমান সকলৰ বাবে তীৰ্থস্থান কেন্দ্ৰ পোৱা পুৱামক্কা ঠিক আছে পুৱামক্কা পুৱামক্কাটো কত অৱস্থিত বুলি কলে গৰুৱাচল পাহাৰত অৱস্থিত এই হাজোৰ পৰা প্ৰশ্ন পৰীক্ষাত খুব আহে ঠিক আছে প্ৰথমটো প্ৰশ্ন আহে আপোনালোকৰ যে হগ্ৰীব মাধৱ মন্দিৰ কোনটো পাহাৰত অৱস্থিত মণিকূত পাহাৰত অৱস্থিত তেনেকে পুৱামক্কা কোনটো পাহাৰত অৱস্থিত গৰুৱাচল পাহাৰত অৱস্থিত ঠিক আছে তাৰ উপৰিও ইয়াতে বৌদ্ধিষ্টসকলৰ বৌদ্ধ ধৰ্মৰ কি আছে যে তিবী বৌদ্ধ ধৰ্মৰ প্ৰতিষ্ঠাপক পদ্ম সম্ভৱে শেষ সুখ লোৱাৰ ঠাই হিচাপে পৰিচিত যে ইয়াতে মৃত্যু হৈছিলে পদ্মসম্ভৱ বুলি কৈছে পদ্মসম্ভৱ ঠিক আছে পদ্মসম্ভৱে ইয়াতে লাষ্ট উশাহটো লৈছিলে মানে সি ইয়াতে মৃত্যু হৈছিলে সেইকাৰণে কি বুলি কোৱা হয় হাজুখনক ত্ৰিবেণী সংগম বুলি কোৱা হয় সেইকাৰণে ত্ৰিবেণী সংগম বুলি কোৱা হয় যে ইয়াতে কি আছে হিন্দু ইছলাম আৰু বৌদ্ধ ধৰ্ম এই তিনিওটা ধৰ্মৰ আহ বহুতখিনি কাৰুকাৰ্য ইয়াতে পৰিলক্ষিত হয় তাৰপিছত চব শুৱালকুছি শুৱালকুছি স্পেংগী অকণ ভুল হৈ আছে শুৱালকুছি কিহৰ কাৰণে বিখ্যাত কবলৈ আৰু দৰকাৰ নাই হয় নে নহয় অসমৰ কি বুলি কোৱা হয় মানচেষ্টাৰ বুলি কোৱা হয় যে অসমৰ কামৰূপ গ্ৰাম্য জিলাৰ এখন গাঁও যিখন অঞ্চলৰ বস্ত্ৰশিল্পৰ বাবে জনপ্ৰিয়ভাৱে অসমৰ মানচেষ্টাৰ নামেৰে পৰিচিত শুৱালকুছিত বিশ্বৰ অন্যতম চাহিদাযুক্ত কাপোৰ এৰী মুগা পাট মুগা কাপোৰ পোৱা যায় এৰী মুগা আৰু পাট মুগা কাপোৰৰ কাৰণে কি বিখ্যাত শুৱালকুছিখন বিখ্যাত পৰীক্ষাত যে অসমৰ মানচেষ্টাৰ বুলি কাক কোৱা হয় তেতিয়া আমি কি বুলি কোৱা হব ৱালকুছি ঠিক আছে শুৱালকুছি শুৱালকুছিক অসমৰ মানচেষ্টাৰ বুলি কোৱা হয় তাৰপিছত কামৰূপ ডিষ্ট্ৰিক্টখন বহুত বেছি ফেমাছ হয় কিছুমান ব্যক্তি আছে ব্য়ক্তিসকলৰ কাৰণেও কামৰূপ ডিষ্ট্ৰিক্টখন বহুত ফেমাচ হয় ঠিক আছে যে কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ আনন্দৰাম বৰুৱাই ব্ৰিটিছৰ সময়ত প্ৰথম অসমীয়া আই চি এছ বিষয়া অসমৰ প্ৰথম যিজন আই চি এছ বিষয়া আছিলে আনন্দৰাম বৰুৱা আপোনালোকে নাম সকলোৱে জানে হয় নে নহয় আহ আনন্দৰাম বৰুৱা আছিলে কি অসমৰ প্ৰথমজন বা অসমীয়া প্ৰথম অসমীয়া কি হয় আই চি এছ বিষয়া তেখেতৰ নাম আছিলে আনন্দৰাম বৰুৱা আৰু তেখেত ক'ৰবালী বুলি কৈছিলে কামৰূপ জিলাৰ উত্তৰ গুৱাহাটী আছিলে ঠিক আছে তেনেকে প্ৰথম যিজন মুখ্যমন্ত্ৰী আছিলে সেই সময়ত প্ৰধানমন্ত্ৰী তেতিয়াতো প্ৰধানমন্ত্ৰী বুলি কোৱা হয় হয় নে নহয় তেখেত আছিলে গোপীনাথপুৰলৈ আৰু কামৰূপ জিলাৰ উত্তৰ গুৱাহাটী আছিল তেখেতো কোৱা আছিলে গোপীনাথ বৰলৈ আছিলে কামৰূপ জিলাৰে অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী বিষ্ণুৰাম মেধি কামৰূপ জিলাৰ হাজোৰ আছিল ঠিক আছে তেওঁৰ সক্ৰিয় উদ্যোগত প্ৰথম ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ প্ৰস্তুত কৰা হয় যিটো এন আৰ চি আপোনালোকে শুনি থাকে যে কাৰণতে প্ৰস্তুত কৰা হৈছিলে বিষ্ণুৰাম মেধিৰ দিনত প্ৰথম দুজন অসমীয়া ৰাজ্যপালো হাজোৰ এজন আছিলে বিষ্ণুৰাম মেধি আৰু ইজন আছিলে মহেন্দ্ৰ মোহন চৌধুৰী ঠিক আছে যে প্ৰথম কি পালো আমি আই চি প্ৰথম এইটো চক ইয়াতে লিখিছো আই চি এছ বিষয়ে পালো হয় নে নহয় তাৰপিছত পালো প্ৰথম যিজন মুখ্যমন্ত্ৰী সেইখন সময়ত প্ৰধানমন্ত্ৰী বুলি কোৱা হৈছিলে তাৰপিছত দ্বিতীয়জন মুখ্যমন্ত্ৰীও পালোঁ হয়নে তাৰপিছত ৰাজ্যপাল প্ৰথম দুজন অসমীয়া ৰাজ্যপালক ক'ৰ আছিলে আমাৰ হাজোৰে আছিলে এজন আছিলে বিষ্ণুৰাম মেধি আৰু ইজন আছিলে মহেন্দ্ৰ মোহন চৌধুৰী বিষ্ণুৰাম মেধিক মাদ্ৰাছ ৰাজ্যৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ বিপৰীতে মহেন্দ্ৰ মোহন চৌধুৰীক দ্বিতীয় অসমৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিছিল যিজনক পঞ্জাৱ ৰাজ্যৰ ৰাজ্যপাল হিচাপেও নিযুক্তি দিয়া হৈছিল গৱৰ্ণৰসকলৰ ওপৰত কুৱেশ্যন আহে চি এমসকলৰ ওপৰত কুৱেশ্যন আহে ঠিক আছে এইখিনি মনত ৰাখিব যে প্ৰথম ৰাজ্যপাল বুলি অসমৰ ৰাজ্যপাল কোন আছিলে বিষ্ণুৰাম মেধি আৰু মহেন্দ্ৰ মোহন চৌধুৰী পুৰণি পুৰণি আমিনগাঁও ৰেলৱে ষ্টেচন ষ্টেচনটো উপনিৱেশিক ব্ৰিটিছ চৰকাৰে ঊনৈছশ ছয় চনত স্থাপন কৰিছিল আৰু ইয়াৰ উদ্দেশ্য আছিল পূব বংগ বৰ্তমান বাংলাদেশৰ লালমণিহাট কলিকতাক সংযোগ কৰা যিটো তাতে ৰেলৱে ষ্টেচন আছে সেইটো কি হৈছিলে ঊনৈছশ ছয় চনতে প্ৰতিষ্ঠা কৰা এটা ষ্টেচন ঠিক আছে ত' সেইখিনি আছিলে কামৰূপ ডিষ্ট্ৰিক্টৰ ওপৰত এতিয়া আমি চাম কামৰূপ মেট্ৰ' ঠিক আছে কামৰূপ মেট্ৰ'ৰ ওপৰত আমি চাম এইখন হৈছে কামৰূপ মেট্ৰ'ৰ এখন মেপ ঠিক আছে এইখন আপোনালোকে চাই ল'ব পাৰে দিছপুৰ অসমৰ ৰাজধানী দিছপুৰ দেখিছে ইয়াতে অৱস্থিত ঠিক আছে কামৰূপ মেট্ৰতে অৱস্থিত ত' ইয়াতে হেডকোৱাৰ্টাৰ গুৱাহাটী ঠিক আছে হেডকোৱাৰ্টাৰ হৈছে গুৱাহাটী এয়াৰপৰ্ট আছে বিমান বন্দৰ আছে কি লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট বৰজাৰ গুৱাহাটী ঠিক আছে ত' কামৰূপ মেট্ৰৰ যিটো এয়াৰপৰ্ট আছে সেইটো হৈছে কি ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট আৰু সেইটোৰ নাম কি হৈছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট ক'ত আছে বৰজাৰ গুৱাহাটীত আছে ইয়াতে যিবিলাক নট নদী আছে সেই নদ নদীবিলাক হৈছে ব্ৰহ্মপুত্ৰ কলং বৈশিষ্ট দীঘাৰু বৰলু ইত্যাদি ঠিক আছে ইয়াত এটা হট আছে সেইটো হৈছে দ্বীপৰ বিল দ্বীপৰ বিলৰ বিষয়ে আমি পঢ়িম অকণমান পিছতে ঠিক আছে যিবিলাক গুৰুত্বপূৰ্ণ স্থান ইয়াত আছে সেইবিলাক হৈছে মা কামাখ্যা মন্দিৰ পানী বিজ্ঞান উদ্যান শৰাইঘাট দলং উমানন্দ মন্দিৰ বৈশিষ্ট্য় আশ্ৰম শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ ইত্যাদিবিলাক হৈছে ইয়াৰে একো একোটা গুৰুত্বপূৰ্ণ স্থান ঠিক আছে ত' ইয়াতে চাওক গুৱাহাটীৰ প্ৰাচীন নাম আছিল প্ৰাগজ্যোতিষপুৰ আমি যে প্ৰাগজ্যোতিষপুৰ বুলি কৈ থাকোঁ বহুত আপোনালোকে হিষ্ট্ৰী পঢ়িলে প্ৰথমতে কি শুনিব কামৰূপৰ নাম শুনিব প্ৰাগজ্যোতিষপুৰৰ নাম শুনিব হয় নে নহয় এই প্ৰাগজ্যোতিষপুৰখন কি আছিলে বৰ্তমানৰ যিখন গুৱাহাটী আছিলে সেইখনকে কি বুলি কোৱা হয় প্ৰাগজ্যোতিষপুৰ বুলি কোৱা হৈছিলে আৰু এই বহু প্ৰাচীন শাসক আৰু ৰজাৰ ৰাজ্য আছিল প্ৰাগজ্যোতিষপুৰখন বহু প্ৰাচীন শাসক আৰু ৰজাৰ আছিলে ৰাজধানীও আছিলে কিছুমানৰ কিছুমানৰ কি কৈছিলে বাগজ্যোতিপুৰ শব্দৰ পূৱৰ জ্নেষ্টাৰ্ণলজি হৈছিলে বাগজ্যোতিষপুৰক কোৱা হৈছিলে আৰু এই কুৱেশ্যনটো পৰীক্ষাত আহে সাধাৰণতে ঠিক আছে আহোম শাসনৰ সময়ত গুৱাহাটীত ষোল্লশ একাশী চনৰ পৰা নিম্ন অসমৰ বাবে প্ৰশাসনিক কেন্দ্ৰ হৈ পৰিছিল এই চহৰৰ শাসকক বৰফুকন উপাধিৰে সন্মানিত কৰা হৈছিল বৰফুকনে ক'ত শাসন কৰিছিলে যে গুৱাহাটী আহোম শাসন কালত বহুতো মন্দিৰ নিৰ্মাণ কৰা হয় তাৰে কিছুমান আছিলে অশ্লকান অশ্বক্লান্ত শুক্ৰেশ্বৰ আদি নৱগ্ৰহ মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল ৰজা ৰাজেশ্বৰ সিংহই এইটো পৰীক্ষাত আহে নোট কৰি ৰাখিব ঠিক আছে নৱগ্ৰহ মন্দিৰটো পুনৰ কোনে নিৰ্মাণ কৰিছিলে বুলি যদি সোধে কোনজন আহোম ৰজাই নৱগ্ৰহ মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিল তেতিয়াহ'লে আমি কি ক'ব লাগিব ৰজা ৰাজেশ্বৰ সিংহই তাক নিৰ্মাণ কৰিছিল ঠিক আছে বৈশিষ্ট্য় মন্দিৰো তেওঁ নিৰ্মাণ কৰিছিল ৰাজেশ্ব সিংহই বৈশিষ্ট মন্দিৰতো নিৰ্মাণ কৰিছিল কটন কলেজেট স্কুল অসমৰ প্ৰথমখন হাইস্কুল ওঠৰশ পয়ত্ৰিশ চনত প্ৰতিষ্ঠা কৰা হয় অসমৰ প্ৰথমখন হাইস্কুল কি আছিলে কটন কলেজেট স্কুল আৰু যিখন কেতিয়া প্ৰতিষ্ঠা কৰিছিলে ওঠৰশ পয়ত্ৰিশ চনতে প্ৰতিষ্ঠা কৰা হৈছিলে ৰাজ্যৰ প্ৰথমখন মহাবিদ্যালয় ঊনৈশশ এক চনত গুৱাহাটীত প্ৰতিষ্ঠা হোৱা কটন মহাবিদ্যালয়খন কটন মহাবিদ্যালয়খন হৈছে ৰাজ্যৰ প্ৰথমখন কি মহাবিদ্যালয় হয় নে নহয় ঊনৈশশ এক চনতে প্ৰতিষ্ঠা হৈছে তেতিয়াৰ পৰাই গুৱাহাটীয়ে অসমৰ জনসাধাৰণৰ উন্নত শিক্ষাৰ প্ৰসাৰৰ ক্ষেত্ৰত সক্ৰিয় অংশগ্ৰহণ কৰি আহিছে ঊনৈশশ আঠচল্লিশ চনত গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হয় ঠিক আছে এই প্ৰতিষ্ঠা কৰা ডেট বিলাক আপোনালোকে মনত ৰাখিব লাগিব ঠিক আছে তাৰপিছত চাওক মহানগৰীত বিভিন্ন শিক্ষাৰ ধাৰাৰ বাবে কেইবাখনো মহা মহাবিদ্যালয়ৰ লগতে অন্যান্য শিক্ষানুষ্ঠান আছে ৰাজ্যখনৰ প্ৰথমখন বিশ্ববিদ্যালয় প্ৰথমখন বিশ্ববিদ্যালয় ঠিক আছে প্ৰথম কলেজ এখন আই আই টি ৰাজ্যৰ প্ৰথমখন আইন মহাবিদ্যালয় ইয়াতে অৱস্থিত চিকিৎসা মহাবিদ্যালয় আয়ুৰ্বেদিক মহাবিদ্যালয় হোমিঅ'পেথিক কলেজ এখন অভিযান্ত্ৰিক মহাবিদ্যালয় এখন পশু চিকিৎসা মহাবিদ্যালয় এখন প্ৰশাসনিক কৰ্মচাৰী মহাবিদ্যালয় এখন বন প্ৰশিক্ষণ মহাবিদ্যালয় এখন মিউজিক কলেজ এখন আৰ্ট কলেজ বহু টিভি চেনেল এখন নাৰ্ছিং কলেজ আৰু গুৱাহাটীৰ তিনিটা অভিযান্ত্ৰিক প্ৰতিষ্ঠান সেইবিলাক ক'ত আছে গুৱাহাটীতে কামৰূপ মেট্ৰতে আছে বুলি কৈছে ইয়াৰ উপৰিও ৰাজ্যৰ দূৰদৰ্শন কেন্দ্ৰ অল ইণ্ডিয়া ৰেডিঅ' ষ্টেশ্যন কেন্দ্ৰীয় পুথিভঁৰাল আছে ৰাজ্যৰ একমাত্ৰ চিৰাখানাখন কত আছে বুলি কৈছে কামৰূপতে আছে আৰু গুৱাহাটীৰ ৰাজ্যৰ একমাত্ৰ সংগ্ৰহালয় ঠিক আছে জনতা ভ্ৰমণৰ সমীপত অৱস্থিত গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰ হৈছে বিশ্বৰ সৰ্ববৃহৎ চি টি চি চাহ নিলাম কেন্দ্ৰ আৰু মুঠ চাহৰ ক্ষেত্ৰত বিশ্বৰ দ্বিতীয় বৃহত্তম কেন্দ্ৰ ঠিক আছে এইটো আপোনালোকে দেখিছে চাগে দিছপুৰ ও ওচৰতে আছে ঠিক আছে জনতা ভ্ৰমণৰ কাষতে লাগি আছে যিটো মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ এটা দেখিব আপোনালোকে তাতে সেইটো কি হয় বুলি কৈছে যে বিশ্বৰ চবতকে ডাঙৰ হয় বুলি কৈছে ন বিশ্বৰ সৰ্ববৃহৎ চি টি চি চাহ নিলাম কেন্দ্ৰ আপোনালোকে চি টি চি ফুল ফৰ্মটো মোক কমেণ্টত লিখিবচোন কাৰণ এইটো বিষয়ে চি টি চি বিষয়ে মই আপোনালোকৰ কোনোবা এটা ক্লাছত কৈছিলো ঠিক আছে চি টি চি ঠিক আছে কষ্ট কোম্পানীটো নহয় বহুতে চৰকাৰী চাকৰি বিলাকৰ চিটি চি চিটি চি কিমান চি টি চিমান সোধে ঠিক আছে এইটো চাহৰ ক্ষেত্ৰত হয় নেহেৰু ষ্টেডিয়ামক নেহেৰু ষ্টেডিয়াম কমপ্লেক্সো গুৱাহাটীত অৱস্থিত গুৱাহাটীৰ প্ৰথমটো চৰকাৰী চলচ্চিত্ৰ ষ্টেডিঅ' জ্যোতি চিত্ৰবন উচ্চ ন্যায়ালয়খন চহৰৰ মাজ মাজতে অৱস্থিত যে আমাৰ যিখন গুৱাহাটী উচ্চ ন্যায়ালয় আছে এখন ফটো দেখিছে গুৱাহাটী উচ্চ ন্যায়াল ন্যায়ালয়খনে কেইবাখনো ৰাজ্যক মানে ইয়াতে কেচবিলাকৰ প্ৰতিনিধিত্ব কৰে আপোনালোকে সেই ডিষ্ট্ৰিক্ট কেইখনৰ নামটো মোক কমেণ্টত লিখি দিব ঠিক আছে ত' এইখিনি কি আছে গোটেইখিনি কামৰূপতে অৱস্থিত তাৰ উপৰিও দ্য ইণ্ডিয়াছ লংগেষ্ট ৰূপৱে ৰূপৱে মানে দেখিছেনে এইটো আপোনালোকে সৰুতে যদি কোনোবাই আই জি আই বুলি এটা গেম আছিলে দেখো মনত আছেনে আই জি আই তাতে এনেকুৱা এটা দেখাই ন বৰ্তমান তেনেকৈ গৈ থাকে ইয়াৰ পৰা জাপ মাৰি নে কিবা এটা হয় পাহৰিলো আমিও খেলিছিলোঁ এইবিলাক ত' এইটো গেমৰ লিখি লাগিছে নে ফটোখন ঠিক আছে ত' গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী ৰূপৱে এ ভাৰতৰ আটাইতকৈ দীঘল ৰূপৱে ভাৰতৰ চবতকৈ দীঘল ৰূপৱেটো ক'ত অৱস্থিত কামৰূপ মেট্ৰত অৱস্থিত আৰু সেইটো কত কি কানেক্ট কৰিছে বুলি কৈছে যে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীক কানেক্ট কৰিছে ঠিক আছে গুৱাহাটৰ ওপৰত আছে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীক কানেক্ট কৰিছে আগষ্ট দুহেজাৰ বিশ তাৰিখে বিত্তমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক দশমিক আঠ কিলোমিটাৰ দৈৰ্ঘ ৰূপে উদ্বোধন কৰে যিটো ব্ৰহ্মপুত্ৰৰ মাজৰ সৰুদ্বীপ এটাৰ উমানন্দ মন্দিৰৰ কাষেৰে পাৰ হৈ যায় বিশ্বৰ চবতকে ডাঙৰ যিটো নদীদ্বীপ মাজুলী অসমত অৱস্থিত আৰু যিটো সৰু সেইটো অসমতে অৱস্থিত সেইটো হৈছে উমানন্দৰ সেইটো কত অৱস্থিত গুৱাহাটী ঠিক আছে কামৰূপত অৱস্থিত এই ব্ৰহ্মপুত্ৰৰ মাজতে কি হৈছে উমানন্দখন অৱস্থিত আৰু এই ৰূপৱেটো কি হৈছে উমানন্দৰ কাষেৰে পাৰ হৈ গৈছে বুলি কৈছে এইটো বিষয়ে অকণমান চাই থব এই কাৰণে যে যিহেতু এইটো ভাৰতৰ ডাঙৰ ৰূপৱে হয় কেতিয়া ইয়াক উদ্বোধন কৰা হৈছিলে বা কোনে উদ্বোধন কৰা হৈছিলে এইটোক উদ্বোধন কৰিছিলে চৌবিশ আগষ্ট দুহেজাৰ বিশ চনত তেতিয়াৰ বিত্তমন্ত্ৰী কোন আছিলে হিমন্ত বিশ্ব শৰ্মা আৰু বৰ্তমানৰ তেখেত হৈছে অসমৰ মুখ্যমন্ত্ৰী ঠিক আছে তাৰপিছত চাওক গুৱাহাটী ৰিফাইনেৰী এক জানুৱাৰীত গুৱাহাটীৰ ৰাজহুৱা খণ্ডৰ ঠিক আছে বহুত ইম্পৰ্টেণ্ট শোধন শোধনাগাৰ হয় গুৱাহাটী ৰিফাইনাৰীটো যে ঊনৈশশ বাষষ্ঠি চনৰ এক জানুৱাৰীত গুৱাহাটীৰ নুনমাটিত স্থাপন কৰা গুৱাহাটী শোধনাগাৰ ভাৰতৰ প্ৰথমটো ৰাজহুৱা খণ্ডৰ শোধনাগাৰ আৰু ইণ্ডিয়ান অইল কৰ্পৰেচন লিমিটেডৰ অন্তৰ্গত ঠিক আছে শোধনাগাৰটো উদ্বোধন কৰে স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী প্ৰয়াত পণ্ডিত জৱাহৰলাল নেহৰুৱে ৰোমানিয়ান সহযোগিতাত নিৰ্মাণ কৰা এই শোধনাগাৰটোৰ ক্ষমতা বছৰি দহ লাখ মেট্ৰিক টন যে এই যিটো শোধনাগাৰ বনাইছিলে সেইটো কোনখন আহ দেশৰ সহযোগিতাত বনাইছিলে ৰোমানিয়ান ঠিক আছে ৰোমানিয়ানৰ সহযোগিতাত নিৰ্মাণ কৰা এই শোধনাগাৰটোৰ ক্ষমতা হৈছে বছৰি দহ লাখ মেট্ৰিক টন আৰু ইয়াক কোনে উদ্বোধন কৰিছিলে বুলি কৈছে ইয়াক উদ্বোধন কৰিছিলে আমাৰ প্ৰয়াত প্ৰধানমন্ত্ৰী ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৱে কি কৰিছিলে ইয়াক উদ্বোধন কৰিছিলে ঠিক আছে আই এ চি এল গুৱাহাটী শোধনাগাৰৰ মূল মন্ত্ৰ ইয়াৰ এটা আহ যেনেকে এটা থিম থাকে ন প্ৰতিটো বস্তু ত' গাই যিটো গুৱাহাটী ৰিফাইনেৰী তাৰ যিটো থিম হয় সেইটো হৈছে যে প্ৰকৃতিকে স্বাদ প্ৰকৃতিকে এই কুৱেশ্যনটো পৰীক্ষাত আহে ঠিক আছে যিটো গুৱাহাটী ৰিফাইনেৰী যিটো মট' হয় সেই মট'টো কি হয় পৰীক্ষাত ডাইৰেক্ট কুৱেশ্যন আহে কিন্তু প্ৰকৃতিকে চাদ প্ৰকৃতিকে এই যিটো মট আছে সেইটো কোনটো ৰিফাইনেৰী বুলি প্ৰশ্ন আহে গুৱাহাটী ৰিফাইনেৰী বঙাইগাঁও ৰিফাইনেৰী ডিগবোৰ ৰিফাইনেৰী ঠিক আছে নুমলীগড় ৰিফাইনেৰী এনেকে অপশ্যন দি দিয়ে তেতিয়াহ'লে আমি কি বুলি কব লাগিব গুৱাহাটীৰ ৰিফাইনেৰী ৰিফাইনেৰী এটা মট' হয় ঠিক আছে ত' সজনা গাঁৱতে স্বচ্ছ শক্তি সমাধানৰ বহনক্ষম উন্নয়নৰ প্ৰতি দায়বদ্ধতা দেখুৱাইছে বুজি পালে গুৱাহাটী ৰিফাইনেৰীৰ ওপৰত ইমানখিনি আছিলে তাৰপিছত চাওক উমানন্দ টেম্পুল এইটো হৈছে উমানন্দ টেম্পুল এই উমানন্দ মন্দিৰটো কোনে বনাইছিলে আপোনালোকে গম পায়নে আৰু এই মন্দিৰটো কোনটো পাহাৰৰ ওপৰত অৱস্থিত সেইটো প্ৰশ্ন পৰীক্ষাত আহে ভস্মাচল বুলি কয় ঠিক আছে আৰু এইটো আমাৰ গদাধৰ সিংহ দিনত নিৰ্মাণ কৰা হৈছিলে ঠিক আছে এইটো মনত ৰাখিব আপোনালোকে উমানন্দ মন্দিৰ গুৱাহাটীৰ আটাইতকৈ সৰু বসতি প্ৰধান দ্বীপ ধুনীয়া ময়ুৰ দ্বীপত অৱস্থিত উমানন্দ মন্দিৰটো চাবলগীয়া দিছো মহান ব্ৰহ্মপুত্ৰ নদীৰ আগুৰি থকা এই মন্দিৰটো ভগৱান শিৱৰ নামত উচৰ্গা কৰা হৈছে ইয়াত বছৰটোৰ ভিতৰতে বিশেষকৈ মহা শিৱৰাত্ৰি উৎসৱৰ সময়ত ভক্তৰ ভিৰ দেখা যায় ঠিক আছে হসমাচল পাহাৰৰ ওপৰত আছে আৰু কাৰ দিনত নিৰ্মাণ কৰা হৈছিলে গদাধৰ সিংহৰ দিনত নিৰ্মাণ কৰা হৈছিলে তাৰপিছত চব কামাখ্যা মন্দিৰ কামা গুৱাহাটীৰ বিষয়ে পঢ়িলে কামাখ্যা মন্দিৰৰ বিষয়ে কবই লাগিব হয় নে নহয় কামাখ্যা মন্দিৰ হয়তো বহুতে দেখিছে অম্বুবাচী মেলা ইয়াতে হয় পৰীক্ষাত অম্বুবাচী মেলা কেতিয়া হয় সেই প্ৰশ্নটো আহে আপোনালোকে নাভাবিব যে বহুত টান টান কুৱেশ্যন আহিব ঠিক আছে যিবিলাক দেখি থাকে সেইবিলাকেই আহিব কি মাহত পাতে অসমীয়া আহাৰ মাহত ঠিক আছে সেইটো কুৱেশ্যনো আহে পৰীক্ষাত আহাৰ মাহত কেইদিন আছে সেইবিলাক প্ৰশ্নও পৰীক্ষাত আহে অসমীয়া মাহ বিলাকৰ কোনটো যিমানদিনীয়া মাহ সেইবিলাক চাব আপোনালোকে ঠিক আছে এৰ একত্ৰিশ দিনা বত্ৰিশ দিনালৈকে থাকে হয় নে নহয় কামাখ্যা মন্দিৰ গুৱাহাটীৰ নীলাচল পাহাৰৰ ওপৰত অৱস্থিত মন্দিৰ দেৱী দুৰ্গাৰ আন এক নাম দেৱী কামাখ্যাৰ প্ৰতি উৎসৰ্গিত এই মন্দিৰটো ভাৰতৰ একাৱন্নটা শক্তিপীঠৰ ভিতৰত আটাইতকৈ পুৰণি মন্দিৰৰ ভিতৰত অন্যতম ইয়াৰ উপৰিও দেশৰ গুৰুত্বপূৰ্ণ হিন্দু তীৰ্থস্থানৰ ভিতৰত গণ্য কৰা হয় আৰু ইয়াৰ লগতে বহুতো আকৰ্ষণীয় কি বনন্তি আছে ত' আপোনালোকে কামাখ্যা মন্দিৰৰ ওপৰত কাহিনীখিনি গম পাই ঠিক আছে ইয়াতে মই কৈ নাথাকো বহুত দীঘলীয়া হৈ যাব এইবিলাক কথা কৈ থাকিলে হয় নে নহয় যে সতীৰ অংগ এটা পৰি যোৱাৰ পিছত ইয়াতে এইটো এখন শক্তিপীঠ বুলি কোৱা হয় নহয় শক্তিপীঠ হৈছিলে একাউন্নটা শক্তিপীঠৰ ভিতৰত পুৰণি এখন শক্তিপীঠ হৈছে আমাৰ কামাখ্যা মন্দিৰ আৰু কামাখ্যা মন্দিৰটো ক'ত অৱস্থিত নীলাচল পাহাৰৰ ওপৰত অৱস্থিত তাৰপিছত যে দীপৰ বিল দীপৰ বিল এখন দ্বীপৰ বিল দেখিছে যে অসমৰ একমাত্ৰ ৰামচৰ ছাইট ৰামচৰ এখন এটা জেগাৰ নাম ঠিক আছে ইয়াতে মিটিং হৈছিলে সেইকাৰণে ৰামচৰ চাইট আছে অসমৰ একমাত্ৰ ৰামচৰ ছাইটটোৰ নাম কি হৈছে দ্বীপৰ বিল পৰীক্ষাত আহে সেইকাৰণে মই ইয়াতে এইটো লৈ আহিছো দ্বীপৰ বিল গুৱাহাটীৰ ৰাজ্যখনৰ একমাত্ৰ ৰামচৰ স্থান গুৱাহাটী ৰাজ্যখনৰ বুলি নহয় অসমৰে হয়তো ঠিক আছে কেতিয়া ডিক্লেয়াৰ কৰিছিলে দুহেজাৰ দুই চনত ডিক্লেয়াৰ কৰিছিলে আৰু সুপৰিচিত পৰ্যটনস্থলী দ্বীপৰ বিল গুৱাহাটীৰ বাবে একমাত্ৰ কেন্দ্ৰীয় পানী সংৰক্ষণৰ অৱবাহিকাও গুৱাহাটী মহানগৰী এটা আচৰিত ধৰণৰ মিঠা পানীৰ হ্ৰদ দীপৰো বিল আহ দ্বীপৰ বিল দ্বীপৰো হৈ আছে ঠিক আছে দ্বীপৰ বিল বা দ্বীপৰ বিলত বিপুল বিবিধ চৰাই বাসস্থান অধিক উল্লেখযোগ্য চৰাই প্ৰজাতিৰ ভিতৰত কিংফিচাৰ কিংফিচাৰ বুলি কলে আপোনালোকে বেলেগ নিবুজিব হা চৰাই কথাই কৈছে ফিচিং ইগল হুইচলিং তিল আদি আৰু আহ পিনতেল আদি পিনতেল হৈছে ইয়াত দেখিবলৈ পোৱা কিছুমান বিৰল জাত এই গভীৰ পানীৰ হ্ৰদটোৱে বৈশিষ্ট্য় আৰু কাল কালা কালামিনী নদীৰ পৰা পানী লাভ কৰা আৰু ইয়াক ব্ৰহ্মপুত্ৰ উপত্যকাৰ আটাইতকৈ ডাঙৰ হ্ৰদ বুলি গণ্য কৰা হয় ক'ৰ পৰা পানী লৈছে কিবা অলপ কৈছে সেইবিলাক ইমান ইম্পৰ্টেণ্ট নহয় ঠিক আছে জানিব লাগে আপোনালোকে সেইকাৰণে মই আপোনালোকে ডাটা এইখিনি লৈ আহিছো পৰীক্ষাত ইমান নাহে পৰীক্ষাত এটা কথাই আহে যে অসমৰ চবতকে ডাঙৰ বা প্ৰথম যি একমাত্ৰ ৰামচৰ ছাইদটোৰ নাম কি হয় অপশ্যন দি দিব চোন বিল কিবা কিবি ঠিক আছে দীপৰ বিল ত' আমি কি বুলি ক'ব লাগিব দীপৰ বিলৰ কথা ক'ব লাগিব আৰু কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে দুহেজাৰ দুই চনত ডিক্লাইৰ কৰা হৈছিলে ইমানখিনি কথা মনত ৰাখিলে যথেষ্ট দীপৰ বিলৰ কাৰণে ঠিক আছে ত' আজিলৈ আমাৰ ইমানখিনি আছিলে বেছি দীঘলীয়া নকৰোঁ ঠিক আছে বেছি দীঘলীয়া কৰিলে অলপ বেয়া হৈ যায় বুজাতো অসুবিধা হৈ যায় ঠিক আছে নেক্সট ক্লাছত আমি কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ ওপৰত আলোচনা কৰিম ঠিক আছে ত' আজিলৈ ইমানখিনি আছিলে ত' আশা কৰিছোঁ আপোনালোকে এইখিনি জানি ভাল পালে ঠিক আছে আৰু লগৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব বুলি আমি আশা কৰিছোঁ ঠিক আছে গতিকে ইমানখিনি সময় আপোনালোকে আমাক দিয়াৰ বাবে আপোনালোকলৈ আমি ধন্যবাদ জনালোঁ